নিজানৰ গানৰ খুব সুন্দৰ এটি গীত আৰু আৰু কিবা নতুন প্ৰজেক্টছ নতুন প্ৰজেক্টছ ইতিমধ্যে বহুতখিনি গীতৰ কণ্ঠদান কৰিলোঁ নতুন নতুন ৰেকৰ্ডিংছ আৰু তেনেকৈ ফাৰ্ষ্ট টাইম মই বিহু এটা ৰেকৰ্ড কৰিছোঁ মোৰ দাদাৰ লগত আমাৰ ডুৱেট আছে চ' সেই গীতটো খুব সোনকালে ৰিলিজ হ'ব সেয়াই আৰু বেলেগ ৰেকৰ্ডিংছৰ প্ৰজেক্টটো বাকী আছে চ' সেয়াই আৰু Oh,
কবই লাগিব ইমান সুন্দর গীতটির বাবে।